Hello students, welcome to Sreni Kutha. Ami tumalokor class 6 science or chapter number 9 the living organisms and their surroundings part 2 পঢ়ি আছিলো আৰু আমি last classত কি ডিসকাস কৰিছিলো তোমাৰ characteristics of the living beings জীৱিত প্ৰাণীৰ কিছুমান বৈশিষ্ট্য আমি পঢ়িছিলো তাৰে এটা বৈশিষ্ট্য আমি কালি পঢ়িলো হেতু আছিল তোমাৰ কি do all living things need food সকলো যে জীৱিত প্ৰাণীকে খাদ্য লাগে হেতু আমি পঢ়িছিলো আৰু আমি পঢ়িছিলো কি যে do all living things show growth আৰু প্ৰত্যেকটো জীৱিত প্ৰাণীয়ে গ্ৰোথ দেখায় নে হেতু আমি পঢ়িছিলো আৰু আজি আমি ডিসকাস কৰিম তোমাৰ পেজ নাম্বাৰ 84 ৰ টপিক হৈছে তোমাৰ do all living organisms do all living things respire ঠিক আছে তোমাৰ সকলো জীৱ-জন্তুৱে উশাহ নিশা লয় নে এটো যে ৰেসপায়াৰ এই শব্দটো তোমাৰ ৰেসপিৰেশন নামৰ এটা শব্দৰ পৰা আহিছে যাৰ মিনিং হৈছে তোমাৰ উশাহ নিশা লয় নে এই যে তোমালোকে একে উশাহ লোৱা আকৌ উশাহটো এই দিয়া নাকে দি হেতুকে কয় তোমাৰ ৰেসপায়াৰ ঠিক আছে এটা চোৱা তুমি can we live without breathing live মানে হৈছে কি জীয়াই থকা আৰু breathing মানে হৈছে উশাহ নিশা লোৱা এই তুমি উশাহ লৈছা নাকেটি আকৌ উশাহটো বাহি কৈ দিছা এটো কোৱা হয় ব্ৰিথিং বুলি আমাক খুদিছে আমি ব্ৰিথিং নকৰাকে জিয়া থাকিব পাৰিম নে when we inhale যেটা আমি উশাহ লওঁ inhale মানে হৈছে উশাহ লোৱা the air moves from outside to the inside of the body so যেটা আমি উশাহ লওঁ তেৰা কি হয় বাহিৰত থকা বায়ুবোৰ আমাৰ বডি ভিতৰলৈ সোমাই যায় হেতুকে কৈছে the air moves from outside to the inside of the body বাহিৰৰ পৰা ভিতৰলৈ এয়াৰ সোমাই যায় when we breathe যেতিয়া আমি উশাহ লওঁ ঠিক আছে breathe out ঠিক আছে যেতিয়া আমি উশাহ এৰি দিওঁ breathe out breathe in মানে উশাহ লোৱা আৰু breathe out মানে উশাহটো এৰি দিয়া ঠিক আছে মানে নিখা the air moves from inside our body to outside সোৱা বায়ু কি কয় তোমাৰ আমাৰ ভিতৰৰ পৰা বাহিৰলৈ গুচি যায় breathe in কৰোঁতে বাহিৰৰ পৰা ভিতৰলৈ সোমাই যায় আৰু breathe out কৰোঁতে ভিতৰৰ বায়ুবোৰ বাহিৰলৈ গুচি যায় breathing is a part of process called respiration respiration নামৰ এটা process আছে সেই processটো এটা অংশ হৈছে তোমাৰ breathing উশাহ নিশা লোৱাটো in respiration some of the oxygen of the air we breathe in respiration নামৰ processটোত আমি যে অলপ air ললো উশাহ লওঁতে তাত যিবোৰ অক্সিজেন আছিল সেই অক্সিজেনখিনি কি কৰে is used by the living body আৰু সেই অক্সিজেনখিনি আমাৰ দেহত কামত আহে we breathe out the carbon dioxide produced in this process আৰু এই যে আমি অক্সিজেনখিনি ললো আমাৰ দেহত এটা প্ৰসেস কৰিল প্ৰসেসটো কৰোতে যিটো কাৰ্বন ডাইঅক্সাইড ওলাল সেই কাৰ্বন ডাইঅক্সাইডটো আমি নাকেটি উলিয়াই দিওঁ সেই কাৰণে তুমি উশাহ লওঁতে আমি অক্সিজেনটো লওঁ আৰু উশাহ এৰি দিওঁতে আমি কাৰ্বন ডাইঅক্সাইডটো এৰি দিওঁ ঠিক আছে আৰু সেই কাৰ্বন ডাইঅক্সাইডটো কেনেকৈ ওলাইছে আমাৰ দেহত অক্সিজেনৰ লগত কিবা কিবি বিক্ৰিয়া ঘটে যাৰ ফলত আমি শক্তি পাওঁ আৰু কাৰ্বন ডাইঅক্সাইডটো ওলাই যায় The process of breathing in animals like cows, buffaloes, dogs or cats is similar to humans. So, এইবোৰ কুকুৰ মেকুৰী মহ বাফেলো মানে হৈছে মহ ডগস মানে হৈছে কুকুৰ কেট ঠিক আছে এইবোৰৰ তোমাৰ উশাহ নিশা লোৱা প্ৰসেসটো আমাৰ মানুহৰ লগত একে হয় the process of breathing in animals কৈছে ঠিক আছে উশাহ লোৱা ব্ৰিথিং উশাহ নিশা লোৱা প্ৰসেসটো তোমাৰ এই জন্তুবোৰ আৰু মানুহৰ লগত সেম হয় সবে নাকেদি অক্সিজেন লয় আৰু বাহিৰৰ গেছও কিছুমান লয় কিন্তু ভিতৰত অকল অক্সিজেন গেছটো ব্যৱহাৰ হয় কাৰ্বন ডাইঅক্সাইড গেছখিনি উলিয়াই দিয়ে observe any of these animals while they are taking rest আৰু যেতিয়া এই জন্তুবোৰে কেতিয়াবা তোমাৰ ৰেষ্ট লৈ থাকে তেতিয়া তোমালোকে নটিস কৰিছানে লক্ষ্য কৰিছানে and notice the movement of their abdomen আৰু হিহঁতৰ বুকু আৰু পেট তোমাৰ লৰচৰ হৈ থাকে চাবাচোন কেতিয়াবা গৰু ছাগলীবোৰ যেতিয়া শুই থাকে তেতিয়া হিহঁতৰ পেটটো অলপ উঠা নামা কৰি থাকে মানে কি হিহঁতে ব্ৰিথিং কৰি আছে উশাহ নিশা লয় আৰু এৰি আছে this slow movement এটো স্লো নহয় হা no sorry এটো স্লো হয় this slow movement indicates that they are breathing আৰু সেই মুভমেন্টটো পেটটো যে লাহে লাহে লৰি থাকে এইটোৱে বুজায় যে তোমাৰ হিহঁতে অক্সিজেন লৈ আছে বা অক্সিজেন কাৰ্বন ডাইঅক্সাইড এৰি দি আছে তাৰ পিছত চোৱা
respiration is necessary for all living organisms আৰু respiration process to সকলো জীৱৰ বাবে প্ৰয়োজনীয় it is through respiration যাক অসমীয়াত শ্বসন বুলি কোৱা হয় body finally obtains energy from the food it takes আৰু আমি যে খাদ্য খালো তেতিয়া আমি শক্তি নাপাও খাদ্যখিনি খাই আমি সেই অক্সিজেনৰ লগত বিক্ৰিয়া ঘটে অক্সিজেনৰ লগত লগ হৈ আমি শক্তি পাও ঠিক আছে যদি তুমি অকল খাদ্যকে খাই থাকা কিন্তু তোমালোকে নাকেদি অক্সিজেন নোলোৱা তেতিয়া তোমালোকৰ বিশেষ লাভ নহয় some animals may have different mechanisms for their exchange of gases আৰু কিছুমান জন্তুৰ তোমাৰ গেছ এক্সচেঞ্জ কৰিবলৈ বেলেগ বেলেগ পদ্ধতি থাকে which is a part of the respiration process আৰু হেইটো তোমাৰ এটা respiration নামৰ processটোৰ এটা part হয় for example earthworms breathe through their skin earthworm মানে হৈছে তোমাৰ কি কেঁচু আৰু skin মানে হৈছে ছাল মানে কেঁচুৱে ছালৰ পৰা তোমাৰ উশাহ নিশাহ লয় fish we have learned have gills for using oxygen dissolved in water আৰু মাছৰ গিল থাকে অক্সিজেনটো লবলৈ ঠিক আছে dissolved in water বুলি কৈছে যে অক্সিজেন যেহেতু পানীত দ্ৰৱীভূত হৈ থাকে dissolve হৈ থাকে সোমাই থাকে পানীৰ ভিতৰত অক্সিজেন সেই কাৰণে আমি মাছে গিলছেদি সেই অক্সিজেনটো লয় the gills absorb oxygen from the air dissolved in water আৰু গিলে তোমাৰ কি কৰে অক্সিজেন যে পানীত মিক্স হৈ থাকে সেই অক্সিজেনখিনি শুহি লয় do plants also respire plants এই respiration process to কৰে নে exchange of gases in plants mainly takes place through their leaves আৰু আমি যেনেকৈ নাকে দি লওঁ মাছে তোমাৰ গিলছ দি লয় তেনেকৈ গছে উশাহ নিশাহ কিহে দি লয় জানেনে গছৰ পাতে দি the leaves take in air through tiny pores in them আৰু তোমাৰ গছৰ পাতত বহুত সৰু সৰু কণিকা থাকে সেই কণিকাবোৰে দি তোমাৰ অক্সিজেন গেছ সোমাই যায় ঠিক আছে and use oxygen আৰু তেনেকৈ অক্সিজেন ব্যৱহাৰ কৰে they give on carbon dioxide to the air আৰু সিহঁতে কাৰ্বন ডাই অক্সাইড এৰি দিয়ে গছেও অক্সিজেন লৈ পিলে কাৰ্বন ডাই অক্সাইড এৰি দিয়ে মানুহৰ নিচিনাকে এইটো কথা তোমালোকৰ কিতাপত আছে ঠিক আছে কিন্তু আমি যে পাইছিলো গছে কাৰ্বন ডাই অক্সাইড হেল হয় হয়নে নহয় এতিয়া চোৱা ইয়াত এটা কথা আছে গছে খাদ্য প্ৰস্তুত কৰাৰ সময়তহে কাৰ্বন ডাই অক্সাইড লয় এনে খাদ্য প্ৰস্তুত নকৰা সময়ত গছে অক্সিজেনে লয় ঠিক আছে আমাৰ মানুহৰ দৰে গছে অক্সিজেন লৈ কাৰ্বন ডাই অক্সাইড এৰি দিয়ে কিন্তু খাদ্য প্ৰস্তুত কৰা সময়ত গছে কাৰ্বন ডাই অক্সাইড লৈ পিলে অক্সিজেন এৰি দিয়ে we learn that in sunlight plants use carbon dioxide of air to produce their own food so এটো আমি পালো আমি পঢ়ি আইছিলো যে গছে উদ্ভিদে খাদ্য প্ৰস্তুত কৰিবলৈ কাৰ্বন ডাই অক্সাইড লয় and give out oxygen আৰু অক্সিজেন এৰি দিয়ে plant produce their food only during the daytime whereas respiration in them takes place day and night so খাদ্য প্ৰস্তুত কৰে অকল দিনত কাৰণ কিয় তেতিয়া সূৰ্য পোহৰ থাকে ঠিক আছে খাদ্য প্ৰস্তুত তোমাৰ সূৰ্য পোহৰ আৰু কাৰ্বন ডাই অক্সাইড লৈ খাদ্য প্ৰস্তুত কৰে কিন্তু ৰেসপিৰেচন প্ৰসেছটো যে সিহঁতে দিনতো কৰিব পাৰে বা ৰাতিও কৰিব পাৰে কাৰণ ৰেসপিৰেচন প্ৰসেছটোত খালি অক্সিজেনখিনি ললে হৈ যায় সিহঁতে তাত সূৰ্য পোহৰৰ কোনো কাম নাথাকে The amount of oxygen released in the process of food preparation by plant is much more than that the oxygen they use in respiration. এতিয়া তুমি সোৱা তোমালোকে ভাবিব পাৰে যে কিনো লাভ হল গছেটো অক্সিজেন লৈ কাৰ্বন ডাই অক্সাইড এৰি দিয়ে আকৌ সেইখিনি কাৰ্বন ডাই অক্সাইড লৈ পিলে খাদ্য প্ৰস্তুত কৰি অক্সিজেন এৰি দিয়ে এতিয়া আমাৰ লাভনো কি হল গছেটো সমানে কৰিলে এবাৰ অক্সিজেন ললে এবাৰ কাৰ্বন ডাই অক্সাইড ললে কিন্তু সোৱা ইয়াত এটা কথা আছে যে গছে খাদ্য প্ৰস্তুত কৰিবলৈ কাৰ্বন ডাই অক্সাইড লৈ পিলে যিমানখিনি অক্সিজেন এৰি দিয়ে ঠিক আছে হে বহুত পৰিমাণৰ অক্সিজেন গছে এৰি দিয়ে গছে যদি তোমাৰ 100% অক্সিজেন এৰি দিয়ে তোমাৰ তাৰে হি 10% মানে আকৌ ৰেসপিৰেচনৰ ব্যৱহাৰ কৰে ঠিক আছে মানে তোমাৰ গছে এৰি দিয়া অক্সিজেনৰ পাৰ্চেন্টেজ তোমাৰ 90% থাকে আৰু লোৱাটো 10% থাকে এনেকৈ তোমালোকে ভাবিব পাৰা বহুত কম পৰিমাণৰ অক্সিজেন লয় কিন্তু বহুত পৰিমাণৰ অক্সিজেন এৰি দিয়ে আমাৰ মানুহলে ঠিক আছে মানে টোটালটো মোৰটো আমাৰ গছে অক্সিজেন বহুত পৰিমাণে দিয়ে do all living things respond to stimuli আৰু সকলো জীৱিতৰ পৰা নিয়ে stimuli লৈ ৰেসপন্স কৰে নে সোৱা সকলো জীৱিত বস্তুৱে উদ্দীপকৰ প্ৰতি সঁহাৰি জনায় নে এই যে উদ্দীপক stimuli এটো কি বস্তু হয় তোমালোকে
তলৰ পেৰাগ্ৰাফটো পঢ়িলে বুজি পাবা আহচোন তলৰ পেৰাগ্ৰাফটো চাওঁ কি কোৱা আছে তাত How do you respond if you suddenly step on a sharp object like a thorn? Thorn মানে হৈছে কাঁইট ঠিক আছে How do you respond? তুমি কেনেকৈ ৰেসপন্ড কৰিবা if you suddenly step on a hard object like thorn? আৰু তুমি যদি লাহেকৈ খোজ থোৱা কাঁইটৰ নিচিনা বস্তুত তেতিয়া তুমি কি কৰিবা step on a sharp object মানে কাঁইটৰ নিচিনা বস্তুত তুমি খোজ থোৱা While walking barefoot আৰু তুমি খালি ভৰিৰে খোজ কাঢ়িছা How do you feel when you see or think about your favorite food? How do you feel when you see or think about your favorite food? যেতিয়া তোমালোকে নিজৰ ফেভাৰিট ফুডৰ কথা ভাবা বা নিজৰ যিটো খাদ্য খাই তুমি সবতকৈ বেছি ভাল পোৱা সেই খাদ্যটো তুমি চকুৰ আগত দেখা তেতিয়া তোমাৰ কি হয় সেই খাদ্যখিনি খাবলৈ অলপ মনত বেছিকৈ মন যায় You suddenly move from a dark place into bright sunlight আৰু তুমি এটা আন্ধাৰ ৰুমত আছিলা আৰু তুমি হঠাৎ তুমি পোহৰলৈ গুচি গলা একদম পটককে What happens আৰু তেতিয়া কি হয় Your eyes shut themselves automatically for a moment so আৰু তোমাৰ চকুটো নিজে নিজে জাপ খাই যায় যেতিয়া তুমি আন্ধাৰৰ পৰা একদম পোহৰত যাবা তেতিয়া তোমাৰ চকুটো কি অটোমেটিক্যালি জাপ খাই যায় Till they adjust to the sense bright surroundings আৰু যেতিয়ালৈ তোমাৰ চকু কেইটাই সেই বাহিৰৰ পোহৰবোৰৰ লগত মিলি যাব নোৱাৰে তেতিয়ালৈ তোমাৰ চকুটো ঢাক খাই থাকে Your favorite food brighter light and a thorn in the above situations are some example of changes in your surroundings আৰু চোৱা এই যে তুমি কাইটত খোজ দিলা বা তোমাৰ প্ৰিয় খাদ্যটো বা কি হৈছে তোমাৰ তুমি যে হঠাৎ পোহৰলৈ গুচি গলা এইবোৰ হৈছে তোমাৰ চাৰিওফালে হোৱা চেঞ্জ ঠিক আছে All of us respond immediately to such changes আৰু আমি এইবোৰলৈ পটককে ৰেসপন্স কৰি দিও যদি ভাল খাদ্য দেখো আমাৰ মুখলৈ জিভা পানী আহি যায় কাইটত ভৰিলে আমি ভৰিখন পটককে অতৰাই দিও ঠিক আছে Changes in our surroundings that make us respond to them are called stimuli এটা চোৱা আমাৰ সাৰাউন্ডিংছত আমাৰ চাৰিওপাশে হোৱা সেইবোৰ চেঞ্জ সেইবোৰ খলনি ঠিক আছে যিহে তোমাৰ আমাৰ কিবা এটা বস্তু প্ৰতি ৰেসপন্ড কৰিবলৈ দি দিয়ে হেতুকে কয় তোমাৰ স্টিমুলি মানে স্টিমুলি এটা হৈছে আমাৰ চাৰিওফালে হোৱা এটা খলনি যাৰ প্ৰতি আমাৰ ৰেসপন্স আহি যায় সো এটো লিখিবা হোৱাট ইজ স্টিমুলি স্টিমুলি কি হয় বুলি যদি তোমালোকক পৰীক্ষাত খুদে তোমালোকে লিখিবা যে চেঞ্জেস ইন দা সাৰাউন্ডিংস দ্যাট মেক আস ৰেসপন্স টু দেম ঠিক আছে তাৰপিছত চোৱা ডু আদাৰ এনিমেলছ অলসো ৰেসপন্ড টু স্টিমুলি আৰু বেলেগ জীৱ-জন্তুও তোমাৰ স্টিমুলিলৈ ৰেসপন্ড কৰে নে অবজাৰ্ভ দা বিহেভিয়াৰ অফ এনিমেলছ when the food is served to them চোৱা অবজাৰ্ভ দা বিহেভিয়াৰ অফ এনিমেলছ when the food is served to them যে তোমালোকৰ কুকুৰ মেকুৰী যদি আছে ঘৰ তোমালোকে তা খানাটো দি যাবাচোন বা ভাত অলপ দি যাবাচোন কি কৰে Do you find them suddenly becoming active on seeing the food চোৱা সিহঁত হঠাৎ এক্টিভ হৈ যায় সপোজ চাবাচোন তোমালোকৰ কুকুৰ মেকুৰীটো শুই আছে তুমি তাক যদি বিস্কুট বা তোমাৰ কুকুৰটো ভাত অলপ দেখাই দিয়া সি জলি উঠি যায় মানে কি খাদ্যখিনি দেখি এক্টিভ হৈ যায় এই যে এক্টিভটো হল হেতুৱে তোমাৰ কি হৈছে তোমাৰ স্টিমুলি when you move towards a bird যেতিয়া তুমি চৰাই এটা ফালে দৌৰি যোৱা what does it do ই কি কৰে while animals run away when bright light is flashed towards them আৰু বনৰীয়া জন্তু গাত যদি তুমি পোহৰ মাৰি দিয়া তেতিয়া সেই পোহৰখিনি পা দূৰলৈ পলাব খোজে হেতুকে কোৱা হৈছে তোমাৰ স্টিমুলি বুলি Similarly, cockroaches begin to move to their hiding places if the light in the kitchen is switched on at night. So, cockroaches begins to move to their hiding places. Hiding place mane hoche tomar lukwa thai kiba bostu sepot. Cockroach mane hoise poitasura. Eta poitasura tomar pohor light to off kori dia loge loge ki hoy tomar switch on at night. Light to on, light to jolai dia loge loge ki kore poitasura bur tomar sukole khumai jay. কাৰণ কি সিহঁতে আন্ধাৰত থাকি হে ভাল পায় Can you give some more examples of response of animals to stimuli এই যে তোমাৰ স্টিমুলি বোৰ যিয়ে আমাক এটা সেন্স কৰিবলৈ বাধ্য কৰে তুমি বেলেগ উদাহৰণ দিব পাৰিবানে Do plants also respond to stimuli আৰু উদ্ভিদেও তোমাৰ ৰেসপন্ড কৰিব পাৰে নে স্টিমুলি লৈ Flowers of some plants bloom only at night so পাৰে কাৰণ কিয় কিছুমান ফুল গছ তাৰ ফুলবোৰ তোমাৰ অকল ৰাতিহে ফুলে ঠিক আছে দিনত নফুলে এটো তোমাৰ স্টিমুলি যে সূৰ্যৰ পোহৰ লগে লগে হিহত নুফুলা হৈ যায় In some plants flowers
ক্লোজ আফটাৰ সানসেট আৰু কিছুমান প্লান্টত তোমাৰ সূৰ্য অস্ত যোৱাৰ লগে লগে ফুলজোপা তোমাৰ হেৰি হৈ যায় মানে গোট মাৰি যায় ঠিক আছে ফুলাটো বন্ধ হৈ যায় ইন সাম প্লান্টস লাইক মিমোসা নামৰ এবিধ উদ্ভিদ আছে তোমালোকে নিশ্চয় দেখিছা যাক লাজুকী লতা বুলি কয় কমনলি নন এজ টাচ মি নট আৰু এই গছজোপাক তোমাৰ কমনলি টাচ মি নট বুলি কোৱা হয় অসমীয়াত হৈছে লাজুকী লতা লিভস ক্লোজ অৰ ফোল্ড when someone touches them যদি সেই লাজুকী লতা গছজোপা তুমি চুই দিয়া সিহঁতৰ পাতবোৰ এনেকৈ জাপ খাই যায় ঠিক আছে এইটো এটা হৈছে স্টিমুলি someone touches these are some examples of response of plants towards changes in their surroundings আৰু এইবোৰে হৈছে কিছুমান চেঞ্জেছ যিবোৰে তোমাৰ প্লান্টছে কৰে সিহঁতৰ সাৰাউণ্ডিংছলৈ ঠিক আছে মানে এটা স্টিমুলি সিহঁতে ৰেছপন্স দি দিয়ে ৰাতি ফুল ফুলা সূৰ্যাস্ত পিছত ফুল ফুলাটো নেকে হৈ যোৱা আৰু লাজুকী লতা পাতবোৰ তোমাৰ জাপ খাই যোৱা এইবোৰ হৈছে তোমাৰ চেঞ্জৰ প্ৰতি দিয়া ৰেছপন্স স্টিমুলি ঠিক আছে আৰু ৰেছপন্স মানে কি বুজি পাইছে Activity 4 Place a potted plant in a room a little away from a window through which sunlight enters sometime during the day so তোমাৰ কি কৈছে এনেকৈ তুমি ফুলৰ টাব এটা তোমাক ৰাখিব দিছে ঠিক আছে এইফালে সূৰ্য আহে পোহৰ আহে আৰু পোহৰ পৰা একদম কাষত তোমাৰ এটা তোমাৰ ফুলৰ পুলি ৰাখিব দিছে ঠিক আছে তাৰপিছত কি কৈছে Continue watering the plant for a few days আৰু কেইদিনমানৰ কাৰণে তুমি গছজোপা তুমি দি থাকা পানী দি থাকা Does the plant grow upright আৰু তুমি চাবা যে যেতিয়া তুমি সূৰ্য পোহৰৰ পৰা অলপ দূৰত থবা তেতিয়া উদ্ভিদজোপা থিয় হৈ তোমাৰ বাঢ়িছে নে তুমি চাবা লাইক plants out in the open বাহিৰত থকা প্লান্টবোৰ উদ্ভিদবোৰ যেনেকৈ তোমাৰ ওপৰলৈ তোমাৰ মানে সিধা হৈ যায় বাঢ়ি যায় এইজোপা উদ্ভিদো সিধা হৈ বাঢ়িছে নে তোমাক চাব দিছে Note the direction in which it bends আৰু ই নিশ্চয় বেকা হ'ব আৰু তোমাক সেই ডাইৰেকশনটো লিখি ৰাখিব দিছে If it is not growing upright do you think this may be response to some stimuli আৰু তুমি ভাবা নে এইটো কিবা এটা স্টিমুলিলৈ ৰেছপন্স দিব সো কি হয় তোমাৰ এই উদ্ভিদডাল তুমি দেখিছানে এই উদ্ভিদডাল যদি তোমাৰ সূৰ্যৰ পৰা অলপ দূৰত হয় তেতিয়া এই উদ্ভিদডাল তোমাৰ সূৰ্য পোহৰলৈ সিহঁতে বাঢ়িবলৈ ট্ৰাই কৰিব মানে সূৰ্য পোহৰৰ ওচৰলৈ যাবলৈ ট্ৰাই কৰিব তো ষ্টুডেন্টস এইটোৱে আছিল আজি লেসনস আমি নেক্সট ক্লাছত ইয়াৰ পিছৰ পাৰ্টবোৰ ডিসকাস কৰিম ঠিক আছে আমি কাইলৈ পঢ়িম যে তোমাৰ এইবোৰ লিভিং অৰ্গানিজমছ এণ্ড এক্সক্ৰেশন ঠিক আছে লিভিং অৰ্গানিজমে ইহঁতৰ ৰেচন ক্ৰিয়া কেনেকৈ কৰে তো ষ্টুডেন্টস আজিলৈ থ্যাংক ইউ